Hello, বন্ধু বান্ধৱী সকল মই আলপনা বৰুৱা স্বাগতম সকলোকে মোৰ চেনেললৈ মই আজি সকলোৱে বাগিচাত থকা খুব সুন্দৰ পাতৰ ইনডোৰ প্লান্ট ফণ্ড লৈ আহিছোঁ একেবাৰে সৰু পটটো এই জোপাক লগাব পৰা যায় মই একেবাৰে সৰু পটত লগাইছোঁ কি সুন্দৰ লুকছ দিছে চাওক মই এজোপা ড্ৰয়িং ৰুমৰ টি টেবুলত থৈছোঁ দুই তিনি দিনৰ মূৰে মূৰে মই এইজোপা তিনি চাৰি ঘণ্টাৰ বাবে বাহিৰলৈ উলিয়াওঁ ইনডোৰ প্লেণ্ট হ'লেও এইবিলাককো সূৰ্য পোহৰ লাগে বাহিৰলৈ উলিয়াবলৈ অসুবিধা পতা আপোনালোকে এইজোপা খিৰিকী মুখতো থ'ব পাৰে যিসকলৰ জেগাৰ অভাৱ কিন্তু বাগিচা বনোৱা চখ আছে সেইসকলে এনেকুৱা সৰু সৰু পটত ফুল লগাই বাগিচা পতা চখটো পূৰণ কৰিব পাৰে সৰু পটত লগোৱা মোৰ এই ফণজোপাই কি সুন্দৰ লুকছ দিছে নহয়নে আপোনালোকেও এইদৰে সৰু পটত লগাব পাৰে মন চুই যোৱা লুকছ দিব